এয়া আকাশবাণী। বাতৰি পঢ়িছে কাবেৰী বৰা মজুমদাৰে। জম্মু আৰু কাশ্মীৰ প্ৰশাসনে পুলৱামা সন্ত্ৰাসবাদী আক্ৰমণৰ পাছত পাঁচজন বিচ্ছিন্নতাবাদী নেতালৈ আগবঢ়োৱা নিৰাপত্তা ব্যৱস্থা প্ৰত্যাহাৰ কৰিছে। ভাৰতীয় জনতা পাৰ্টীয়ে পুলৱামাত সংঘটিত সন্ত্ৰাসবাদী আক্ৰমণত নিহত চি আৰ পি এফ জোৱানসকলৰ প্ৰতি শ্ৰদ্ধা নিবেদনৰ অৰ্থে আজি সমগ্ৰ ৰাষ্ট্ৰজুৰি শোকসভাৰ আয়োজন কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিহাৰ আৰু ঝাৰখণ্ডত ভালেকেইটা উন্নয়নমূলক প্ৰকল্প উদ্বোধন কৰি কয় যে এই প্ৰকল্পসমূহে অঞ্চলটোৰ জনসাধাৰণৰ জীৱনলৈ বৃহৎ পৰিৱৰ্তন আনিব। ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহে কৈছে যে অসমক অবৈধ বাংলাদেশীৰ পৰা মুক্ত কৰিবৰ বাবে বিজেপি প্ৰতিশ্ৰুতিবদ্ধ। পাকিস্তানৰ পৰা হোৱা সন্ত্ৰাসবাদী আক্ৰমণত ভাৰত আৰু ইৰাণ দুয়োখন দেশে তেওঁলোকৰ সেনা হেৰুৱাইছিল বুলি পাকিস্তানলৈ বাৰ্তা প্ৰেৰণ কৰে। বন্দে ভাৰত নামৰ দেশৰ প্ৰথমখন অৰ্ধ দ্ৰুতবেগী ৰেলগাড়ীৰ বাণিজ্যিক সেৱা আৰম্ভ হৈছে আৰু ভাৰতৰ অধিনায়ক বিৰাট কোহলীয়ে আই চি চি টেষ্ট ক্ৰিকেট ৰেংকিঙত নিজৰ শীৰ্ষ স্থান অক্ষুণ্ণ ৰাখিছে। জম্মু আৰু কাশ্মীৰ প্ৰশাসনে আজি এটা নিৰ্দেশযোগে মিৰৱাইজ উমৰ ফাৰুককে ধৰি পাঁচজন বিচ্ছিন্নতাবাদী নেতালৈ আগবঢ়োৱা নিৰাপত্তা ব্যৱস্থা প্ৰত্যাহাৰ কৰিছে। সেই অনুসৰি মিৰৱাইজৰ লগতে আব্দুল গনি ভাট, বিলাল লোন, হাছিম কুৰেশ্বি আৰু ছবিৰ শ্বাহলৈ আগবঢ়োৱা নিৰাপত্তা ব্যৱস্থা প্ৰত্যাহাৰ কৰা হৈছে বুলি চৰকাৰী সূত্ৰই প্ৰকাশ কৰিছে। আজিৰে পৰা কাৰ্যকৰী হোৱাকৈ জম্মু কাশ্মীৰ প্ৰশাসনে এই নিৰ্দেশ জাৰি কৰিছে। নিৰ্দেশটোৰ মতে বিচ্ছিন্নতাবাদী নেতাসকলৰ সুৰক্ষা ব্যৱস্থাৰ লগতে তেওঁলোকৰ বাবে যোগান ধৰা যান বাহনসমূহ প্ৰত্যাহাৰৰ কামো আজি সন্ধিয়াৰ ভিতৰত সম্পূৰ্ণ কৰা হ'ব। ইয়াৰ পিছত কোনো অজুহাততে তেওঁলোকলৈ অথবা আন কোনো বিচ্ছিন্নতাবাদীৰ সুৰক্ষাৰ বাবে নিৰাপত্তা বাহিনী অথবা আন সুৰক্ষাৰ ব্যৱস্থা কৰা নহ'ব। আনহাতে এই নেতাসকলে যদিহে চৰকাৰৰ ফালৰ পৰা আন কোনো আনুষংগিক সা সুবিধাও লাভ কৰি আছে তেনেহলে সেয়াও প্ৰত্যাহাৰ কৰা হ'ব। উল্লেখযোগ্য যে কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙে যোৱা শুকুৰবাৰে শ্ৰীনগৰ ভ্ৰমণ কৰাৰ সময়ত পাকিস্তান অথবা ইয়াৰ চোৰাংচোৱা সংস্থা আই এছ আইৰ পৰা পুঁজি লাভ কৰি থকা লোকলৈ আগবঢ়োৱা নিৰাপত্তা ব্যৱস্থাৰ পৰ্যালোচনা কৰা হ'ব বুলি প্ৰকাশ কৰিছিল। আনহাতে জম্মুত আজি তৃতীয় দিনাৰ বাবেও সান্ধ্য আইন জাৰি কৰা আছে। ভাৰতীয় জনতা পাৰ্টীয়ে পুলৱামাত সংঘটিত সন্ত্ৰাসবাদী আক্ৰমণত নিহত চি আৰ পি এফ জোৱানসকলৰ প্ৰতি শ্ৰদ্ধা নিবেদনৰ অৰ্থে আজি সমগ্ৰ ৰাষ্ট্ৰজুৰি শোকসভাৰ আয়োজন কৰিছে। দেশৰ আটাইবোৰ জিলা সদৰত এই সভাৰ আয়োজন কৰা হৈছে। দলৰ সংবাদ শাখাৰ মুৰববী তথা ৰাজ্যসভাৰ সাংসদ অনিল বালুনিয়ে কৈছে যে এই সভাৰ সময়ত দলীয় কৰ্মীসকল সন্ত্ৰাসবাদৰ বিৰুদ্ধে নিৰ্ণায়ক যুঁজৰ বাবে অংগীকাৰবদ্ধ হ'ব। দলৰ তৰফৰ পৰা জাৰি কৰা এটা বিবৃতিত এই বুলি কোৱা হৈছে যে শোকৰ এই মুহূৰ্তত বিজেপি দল শ্বহীদ পৰিয়ালসকলৰ সৈতে আছে। শ্বহীদসকলৰ বলিদান অথলে নাযায় বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৰা মন্তব্যৰ বিষয়ে বিবৃতিটোত উল্লেখ কৰা হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি বিহাৰ আৰু ঝাৰখণ্ডত 36,300 কোটি টকা ব্যয় সাপেক্ষে ভালেকেইটা উন্নয়নমূলক প্ৰকল্প উদ্বোধন কৰে। তেওঁ আজি বিয়লি ঝাৰখণ্ডৰ হাজাৰিবাগ জিলাত 3,300 কোটি টকা ব্যয় সাপেক্ষ স্বাস্থ্য, শিক্ষা, পানী যোগান আৰু অনাময়ৰ লগত জড়িত কেইবাটাও প্ৰকল্প উদ্বোধন কৰে। এই উপলক্ষে আয়োজিত এক অনুষ্ঠানত ভাষণ দি প্ৰধানমন্ত্ৰীয়ে কয় যে জনসাধাৰণৰ স্বাস্থ্য, পৰিষ্কাৰ পানীৰ লগত প্ৰত্যক্ষভাৱে জড়িত আৰু তেওঁৰ চৰকাৰে ৰাজ্যক উপযুক্ত পানী যোগান ধৰিবলৈ চেষ্টা কৰি আছে। তেওঁ ঝাৰখণ্ডৰ চৰকাৰক প্ৰথমবাৰৰ বাবে স্বচ্ছ অভিযান কাৰ্যকৰণ কৰাৰ বাবে প্ৰশংসা কৰে। ইয়াৰ আগেয়ে প্ৰধানমন্ত্ৰীয়ে বিহাৰত 33,000 কোটি টকা ব্যয় সাপেক্ষ কেইবাটাও উন্নয়নমূলক প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰে। তেওঁ বেগুচৰাই জিলাৰ বাৰাউনীত ৰিমটযোগে 13,000 কোটি টকাতকৈও অধিক ব্যয় সাপেক্ষ পাটনা মেট্ৰ ৰেল প্ৰকল্পৰো আধাৰশিলা স্থাপন কৰে। এই প্ৰকল্পটো 2024 চনৰ ভিতৰত সম্পূৰ্ণ হ'ব। জম্মু কাশ্মীৰৰ পুলৱামা বিস্ফোৰণত শ্বহীদ হোৱা বিহাৰৰ সঞ্জয় কুমাৰ সিনহা আৰু ৰতন ঠাকুৰৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাই প্ৰধানমন্ত্ৰীয়ে কয় যে এই ঘটনাৰ ফলত জনসাধাৰণৰ অন্তৰত যি জুই জ্বলিছে সেই জুই তেওঁৰ অন্তৰতো জ্বলিছে। অনুষ্ঠানত ভাষণ দি শ্ৰীমোদীয়ে কয় যে দেশৰ উন্নয়ন বৃদ্ধিৰ ক্ষেত্ৰত
বিহাৰ এক নতুন আকৰ্ষণৰ কেন্দ্ৰ হ'ব। আপোনালোকে বাতৰি শুনিছে আকাশবাণীৰ পৰা। ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহে কৈছে যে অসমক অবৈধ বাংলাদেশীৰ পৰা মুক্ত কৰিবৰ বাবে বিজেপি প্ৰতিশ্ৰুতিবদ্ধ। আজি লক্ষীমপুৰত অনুষ্ঠিত যুৱ সন্মিলনত ভাষণ দি শ্ৰীশ্বাহে এইদৰে কয়। তেওঁ কয় যে বিজেপি চৰকাৰে অসমক দ্বিতীয় এখন কাশ্মীৰ হ'বলৈ নিদিয়ে। কেন্দ্ৰত নৰেন্দ্ৰ মোদী চৰকাৰখনে পুলৱামাত নিহত হোৱা শ্বহীদসকলৰ আত্মবলিদান অথলে যাব নিদিয়ে। নাগৰিকত্ব সংশোধনী বিধেয়কৰ প্ৰসংগ উত্থাপন কৰি শ্ৰীশ্বাহে কয় যে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত এই বিধেয়কখনৰ বিষয়ে ভুল ব্যাখ্যা কৰা হৈছে। নৰেন্দ্ৰ মোদী চৰকাৰে নাগৰিকত্ব সংশোধনী বিধেয়কৰ 6 নম্বৰ অনুচ্ছেদটো পুনৰাই সংশোধন কৰিব বুলি বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিজনে আশ্বাস প্ৰদান কৰে। তেওঁ লগতে কংগ্ৰেছ আৰু অসম গণ পৰিষদ দলক সমালোচনা কৰি কয় যে দুয়োটা দলে তেওঁলোকৰ সুদৃঢ় শাসনকালত অসম চুক্তিৰ বিষয়টোত বিশেষ একো কাম নকৰিলে। বৈদেশিক পৰিক্ৰমা মন্ত্ৰী সুষমা স্বৰাজে কালি তেহৰাণত অলপ সময়ৰ বাবে উপস্থিত হোৱাৰ সময়তে পাকিস্তানক তীব্ৰ ভাষাৰে গৰিহণা দিয়ে। লগতে ইৰাণেও পাকিস্তানৰ সন্ত্ৰাসবাদী আক্ৰমণক গৰিহণা দিয়ে। উল্লেখযোগ্য যে পাকিস্তানৰ পৰা হোৱা সন্ত্ৰাসবাদী আক্ৰমণত ভাৰত আৰু ইৰাণ দুয়োখন দেশে তেওঁলোকৰ সেনা হেৰুৱাইছিল। বৈদেশিক মন্ত্ৰী শ্ৰীমতী সুষমা স্বৰাজে তেওঁৰ এই ভ্ৰমণৰ সময়ত বুলগেৰিয়ালৈ যোৱা পথত ইৰাণৰ উপ বৈদেশিক মন্ত্ৰী ছৈয়দ আব্বাছ আৰক্সীক সাক্ষাৎ কৰে। এটা টুইট বাৰ্তাত শ্ৰীআৰক্সীয়ে কৈছে যে পাকিস্তানৰ পৰা হোৱা সন্ত্ৰাসবাদী আক্ৰমণত ইৰাণ আৰু ভাৰত দুয়োখন দেশেই সেনাবাহিনীৰ বৃহৎ সংখ্যক জোৱান হেৰুৱাবলগীয়া হয়। হেগত আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ত কুলভূষণ যাদৱ ঘটনা সংক্ৰান্তত কাইলৈৰ পৰা 4 দিনলৈ শুনানি আৰম্ভ হ'ব। ভাৰত আৰু পাকিস্তানে আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ত নিজৰ নিজৰ যুক্তি আগবঢ়াব। পাকিস্তানৰ সৈনিক আদালতে 2017 চনত 48 বছৰীয়া যাদৱক মৃত্যুদণ্ডৰে শাস্তি বিহিছিল। ভাৰতে এই শাস্তিৰ বিৰুদ্ধে আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ৰ শৰণাপন্ন হৈছিল। বন্দে ভাৰত নামৰ দেশৰ প্ৰথমখন অৰ্ধ দ্ৰুতবেগী ৰেলগাড়ীৰ বাণিজ্যিক সেৱা আৰম্ভ হৈছে। ৰেলগাড়ীখনে আজি পুৱা দিল্লীৰ পৰা বাৰাণসী অভিমুখে যাত্ৰা আৰম্ভ কৰে। ৰেলমন্ত্ৰী পীয়ুষ গোৱেলে টুইটযোগে কৈছে যে অহা দুসপ্তাহৰ বাবে ৰেলগাড়ীখনৰ সম্পূৰ্ণ টিকট বিক্ৰী হৈছে। কানপুৰ আৰু এলাহাবাদ হৈ চলাচল কৰিবলগীয়া এই ৰেলগাড়ীখনে মাত্ৰ 8 ঘণ্টাতে নতুন দিল্লী আৰু বাৰাণসীৰ মাজৰ দূৰত্ব অতিক্ৰম কৰিব। ৰেলগাড়ীখনে সোমবাৰ আৰু বৃহস্পতিবাৰৰ বাহিৰে সপ্তাহৰ বাকী আটাইকেইটা দিনতে চলাচল কৰিব। ভাৰতৰ অধিনায়ক বিৰাট কোহলীয়ে ICC টেষ্ট ক্ৰিকেট ৰেংকিঙত নিজৰ শীৰ্ষ স্থান অক্ষুণ্ণ ৰাখিছে। তেওঁৰ দলৰে আন এজন খেলুৱৈ শ্বেতেশ্বৰ পূজাৰাই তৃতীয় স্থান দখল কৰে। বিৰাট কোহলীয়ে 992 ৰেটিং পইণ্টেৰে শীৰ্ষ স্থান অক্ষুণ্ণ ৰাখে। অধিনায়ক বিৰাট কোহলি আৰু পূজাৰাৰ বাহিৰে ভাৰতীয় দলটোৰ আন কোনো এজন খেলুৱৈয়ে শীৰ্ষ 10ৰ ভিতৰত স্থান অধিকাৰ কৰিব নোৱাৰিলে। বাতৰি শেষ কৰাৰ পূৰ্বে ঘাই ঘাই বাতৰিসমূহ পুনৰ এবাৰ। জম্মু আৰু কাশ্মীৰ প্ৰশাসনে পুলৱামা সন্ত্ৰাসবাদী আক্ৰমণৰ পাছত 5 জন বিচ্ছিন্নতাবাদী নেতালৈ আগবঢ়োৱা নিৰাপত্তা ব্যৱস্থা প্ৰত্যাহাৰ কৰিছে। ভাৰতীয় জনতা পাৰ্টীয়ে পুলৱামাত সংঘটিত সন্ত্ৰাসবাদী আক্ৰমণত নিহত CRPF জোৱানসকলৰ প্ৰতি শ্ৰদ্ধা নিবেদনৰ অৰ্থে আজি সমগ্ৰ ৰাষ্ট্ৰজুৰি শোকসভাৰ আয়োজন কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিহাৰ আৰু ঝাৰখণ্ডত ভালেকেইটা উন্নয়নমূলক প্ৰকল্প উদ্বোধন কৰি কয় যে এই প্ৰকল্পসমূহে অঞ্চলটোৰ জনসাধাৰণৰ জীৱনলৈ বৃহৎ পৰিৱৰ্তন আনিব। ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহে কৈছে যে অসমত অবৈধ বাংলাদেশীৰ পৰা মুক্ত কৰিবৰ বাবে বিজেপি প্ৰতিশ্ৰুতিবদ্ধ। পাকিস্তানৰ পৰা হোৱা সন্ত্ৰাসবাদী আক্ৰমণত ভাৰত আৰু ইৰাণ দুয়োখন দেশে তেওঁলোকৰ সেনা হেৰুৱাইছিল বুলি পাকিস্তানলৈ বাৰ্তা প্ৰেৰণ কৰে। বন্দে ভাৰত নামৰ দেশৰ প্ৰথমখন অৰ্ধ দ্ৰুতবেগী ৰেলগাড়ীৰ বাণিজ্যিক সেৱা আৰম্ভ হৈছে আৰু ভাৰতৰ অধিনায়ক বিৰাট কোহলীয়ে ICC টেষ্ট ক্ৰিকেট ৰেংকিঙত নিজৰ শীৰ্ষ স্থান অক্ষুণ্ণ ৰাখিছে। আমাৰ এতিয়াৰ বাতৰি ইমানেই।